ধুবুরী মানে সমষ্টিটো ধুবুরী বরপেটাও এইকাৰণে বরপেটার উকিল সন্থার উকিল সকলক অধিবক্তা সকলক আজি আমি লগ করিলো। তাত 1000তকৈ বেছি উকিল আছে, প্রায় সকল আজি উপস্থিত আছিল। এই সকলকে মই বার লাইব্রেরিলে গৈ উকিল সন্থার কার্যালয়ে গৈ এজন এজনকৈ তেওঁলোকৰ লগত বহি ভাব বিনিময় কৰিছোঁ আৰু সকলোকে মই ধন্যবাদ জনাইছোঁ যে সকলোৱে মোক শুভেচ্ছা জনাইছে, সকলোৱে আশীৰ্বাদ দিছে আৰু তেওঁলোকৰ শুভেচ্ছা আশীৰ্বাদৰ বাবেই মই আজি উকিল সন্থাৰ অধিবক্তাসকলক লগ ধৰিছিলোঁ। আজি তাৰপিছত মই ঐতিহাসিক আমাৰ এই বৰপেটা জিলা কংগ্ৰেছৰ কাৰ্যালয়ত মই আহি উপস্থিত হৈছোঁ। আপোনালোকে দেখিছে যে বৰ্তমান যিটো ধুবুৰী লোকসভা সমষ্টি, আগতে বৰপেটা জিলাখন ইয়াৰ লগত অন্তৰ্ভুক্ত নাছিল। হিমন্ত বিশ্ব শৰ্মা ইলেকশ্যন কমিশন অফ ইণ্ডিয়াৰ জৰিয়তে তেওঁ যিটো ধুবুৰী সমষ্টি কৰিলে, সেই ধুবুৰী লোকসভা সমষ্টি ভাৰতবৰ্ষৰ ভিতৰতে এটা বৃহৎ সমষ্টি। এটা সমষ্টিৰ লগত আন সমষ্টি আপোনাৰ কোনো সংলগ্ন নহয়। 11টা লোক বিধানসভা সমষ্টি প্ৰায় 27 লাখ মানুহ, বাকী সমষ্টিবিলাকত 12 লাখ 14 লাখ মানুহ। এই মানুহসকলক যথেষ্ট অন্যায় কৰিছে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই। আৰু ধুবুৰী মানুহবিলাক আমাৰ কৰ্ম কৰি খোৱা লোক, এই লোকসকলক মুখ্যমন্ত্ৰীয়ে বহু যথেষ্ট অন্যায়ো কৰিছে, অবিচাৰো কৰিছে আৰু তেওঁক অত্যাচাৰো কৰিছে। এই অত্যাচাৰৰ কুটক লোৱাৰ এইটোৱে সময়, গতিকে তেওঁ বুজি পাইছে যে তেওঁৰ জৰিয়তে তেওঁৰ বন্ধু, তেওঁৰ বধু ভাই এইবাৰ যে পৰাস্ত হ'ব সেই কথাটো স্পষ্ট হৈছে। আৰু বৰপেটা জিলাৰ 3টা বিধানসভাৰ ইফাল ইফাল কৰি বৰপেটাৰ বিধানসভাৰো কিছু অংশ লৈ, সৰুক্ষেত্ৰী পুৰণা সমষ্টিৰো কিছু অংশ লৈ 2টা সমষ্টি কৰি তেওঁ মন্দিয়া আৰু চেঙা সমষ্টি ধুবুৰী লোকসভাৰ ভিতৰতো আমাৰ সোমাইছে। এই সমষ্টি ৰাইজৰ মাজত বহুত খুব আছে। কেৱল হিমন্ত বিশ্বক এহি কৰি দিবৰ কাৰণে তেওঁৰ বন্ধু বদৰুদ্দিন আজমল ডাঙৰীয়াক পৰাস্ত কৰিব আৰু মই ভাবোঁ যে ইয়াত মই চেঙাৰ চৰঞ্চলতো মিটিং কৰিছোঁ, এফালেও মিটিং কৰিছোঁ। আপোনালোকে দেখিছে যে একেবাৰে জন্মলগ্নৰ পৰা লাগি থকা UDF আহি আজি কংগ্ৰেছক অংশগ্ৰহণ কৰিছে। এইটো সময়ৰ আহ্বান, সকলোৱে ভাবিছে যে কংগ্ৰেছৰ জৰিয়তে এতিয়া আমাৰ যিটো এটা সন্দেহৰ এটা বাতাবৰণ, সেই বাতাবৰণটো নাইকিয়া হ'ব, আমি সকলোৱে মিলিজুলি ভালকৈ থাকিব পাৰিম। তেওঁ এতিয়া বিধানসভাত আপোনালোকে চাওক, এতিয়া আপোনালোকে আজিকালি নেটতে পায় বিধানসভাত তেওঁ কংগ্ৰেছৰ কেণ্ডিডেট, ইয়াত আহিয়ে উল্টা কথা কয়। যদি কংগ্ৰেছৰ নহয় তেতিয়াহ'লে তেওঁ MLA seat যাব, MLA seat গ'লে আকৌ নতুনকৈ ইলেকশ্যন খেলিব পাৰিব। ইয়াত আহি এটা কথা কয়, তাত গৈ আকৌ কংগ্ৰেছ, কেইদিনমানৰ আগত আমাৰ ভোট দিয়া হৈছিলে ডিভিজন, সেই সময়ত চিফ হুইপক আমি ভোটবিলাক দেখুৱাব লাগে। তেখেতে দৌৰি আহি দেখুৱাইছে, মই কংগ্ৰেছৰ চাওক, ইয়াত আহি এটা কথা কয়, তাত আহি এটা কথা কয়। আৰু তেখেতৰ লগত মই কি কাৰণে কথা ক'ব খোজা নাই, মই সৰুৰ পৰা শিকিছিলোঁ যে সমানে কৰিবা কাজ, হাৰিলে জিকিলে নাই লাজ। মই 5 বাৰ জিকিছোঁ, এবাৰ নহয়, দুবাৰ নহয়, 3বাৰ নহয়, 4বাৰ নহয়, 5বাৰ, 10বাৰকৈ চিফ মিনিষ্টাৰ থকা প্ৰফুল্ল মহন্তক সামগ্ৰী ৰাইজে হৰুৱাইছে 20,000 ভোটত। গতিকে তেওঁ আমাৰ 5বাৰকৈ জিকক, তাৰপিছত মোক চুকতি কৰিব। আমি কংগ্ৰেছ কৰ্মীসকল আমাৰ সকলো ঐক্যবদ্ধ। এইবাৰ কোনে কাক সহায় কৰিছে সেইটো নহয়, সকলো কংগ্ৰেছ কৰ্মী ঐক্যবদ্ধ, ৰাইজ ঐক্যবদ্ধ। ৰাইজে তিতা কেহা খাইছে হিমন্ত বিশ্ব শৰ্মাৰ জ্বলা যন্ত্ৰণাত। কোনখিনি মানুহ আজি শান্তিত আছে কওকচোন? কোনোবাই যদি ঘৈণীয়েকৰ বুকুৰ পৰা গিৰিয়েকক লৈ গৈ জেলত পঠিয়াইছে, কোনোবা ল'ৰাক বুকুত গুলিয়াই দিছে, কাৰোবাক ভৰিত গুলিয়াই দিছে, কাৰোবাৰ শুই থকা অৱস্থাত ঘৰ ভাঙিছে, কাৰোবাক লাইটৰ বিলৰ অধিক দি পেলাই জ্বলাইছে, কাৰোবাক আপোনাৰ কেঞ্চাৰ বেমাৰী, এইকেইটা দিনত আকৌ 800 ঔষধৰ দাম বঢ়াই দিছে, কোনখিনি মানুহ? সেইকাৰণে আজি আপোনালোকে চাওক, আজি মোক ধুবুৰীত জিকাটোতো খাটাঙেই, এইবাৰ ডিব্ৰুগড়ত জিকাটো খাটাং, গৌৰৱ গগৈ জিকাটো খাটাং, প্ৰদ্যুৎ বৰুৱাৰ জিকাটো খাটাং, ৰজিনা টিকী জিকাটো খাটাং, হাফিজ যোশী চৌধুৰী জিকাটো খাটাং, আমাৰ দীপ বায়ানটো আপোনাৰ ভাল পজিশ্যন জিকিব। গতিকে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ৰাইজে ৰখি আছিল,
যে কোন সময়ত ইলেকশ্যন অধিসূচনা জারি হয়, কোনদিনা আমি রাজপথলে নামি, ভোট দি আমি হিমন্ত বিশ্ব শর্মাক অনাস্থা দিব পারো। আজি মই বৰপেটাত আছো, আপুনি মোকটো একদম এটার পিছত এটা সুধি আছে, হিমন্ত বিশ্ব শর্মাক মুখ্যমন্ত্রী করবলে সাহস আছে যে নলবাৰীৰ যে এজনে নিষ্ঠাবান যে আর এস এসৰ লোকে কানি কানি যে কলে যে আমার গোটেই আমার বিজেপিটো শেষ করে দিলে, এদিনতো নেদেখিলো যে হিমন্ত বিশ্ব শর্মাক মুখাতে একো সুধিছে। সুদিলে সুদিব এইটো কোনটো চ্যানেলর মালিকক কলক, মই কই তোমাক চাকরি খাই দিম, কয় নহয় তেনেকে পরিবেশ সময় বড় নিষ্ঠুর। এনেকা বহুত আপনার লিডার আছে, স্বেচ্ছাচারী সাহস আছে, নিমিহতা নাইকিয়া হয়ে গেছে। মানে ধরি লক মই বেলেগ দললে গুছি গেল, তার মানে এইটো নেকি যে মোক ভোট দিয়া গোটেই মানুষখিনি গুছি গেল? মই এটা মানুহে কিবা কারণে গুছি যাব পারো? মানুষ এটা উত্তর দিলাম, আপনি ঘরতে ভাবি আছেন, এই মোক সবরে উত্তর দিব, মানুষখিনি না যায় নহয়, মানুষখিনি না যায়। আজি তো আপনার ফার্স্ট পেজ ইলেকশন কাকতর, বিজেপির ডাঙর ডাঙর নেতাবিলাক কংগ্রেসত যোগদান করেছে, সেইবিলাক খুদিব কাক, উত্তর দিব কোনে? কেন্দ্রীয় মন্ত্রী বীরেন্দ্র সিংয়ের বিজেপি ত্যাগ যোগ দিব কংগ্রেসক, খুদিব কোনে? কব কাক? কেন্দ্রীয় মন্ত্রী বীরেন্দ্র সিংয়ের বিজেপি ত্যাগ, মই ধুবীর আসিল দেখা নাছিল, যোগ দিব কংগ্রেসক, কোবাত সুদিব? মই তথ্য সহকারে কিছু কোনো নুসুদে, সুদর সাহসে নাই, আমি অল্প কই থাকুন, যি রঙা চকু দেখায় যি পকাব, রাইজে যেতিয়া রঙা চকুত ঔষধ দিব তার রঙা করব নয়, বগা হয়ে থাকবে অনবর।